উদীয়মান কেইজনমান কিশোরৰ প্ৰচেষ্টাত আজি মুকলি হ'ল এটি আধুনিক গীত। টিটিম প্ৰেমৰ সৈতে গীতটিত কণ্ঠদান কৰিছে ৰাইহান উল্লা দাৰাকে। ইউটিউবৰ জৰিয়তে মুকলি দিয়া গীতটিৰ কথা দাৰাক উল্লাৰ। গীতটিত সহযোগ কৰিছে কিশোৰ ৰণিত গগৈ, আফিক নায়িক মুৰ্তাজা আৰু সন্দীপন ঠাকুৰীয়ে, আৰু সমান্তৰালভাৱে গীতটিৰ সুৰ আৰু সংগীত ব্যৱস্থাপনা ৰাইহান উল্লা দাৰাকৰ। উল্লেখযোগ্য যে আটাইকেইজন গুৱাহাটীৰ টনবক্স স্কুলৰ ছাত্ৰ। মই আৰু মোৰ বন্ধুসকল আফিক, ৰণিত, চন্দীপ আৰু শামছৰ সহযোগিতাৰে আমাৰ হবিজবোৰক এটি গীতৰ ওপৰত আনিবলৈ চেষ্টা কৰিছোঁ। এয়া আমাৰ প্ৰথম গীত, সেইবাবে আমি ভুলে শুদ্ধে সকলো কাম নিজাকৈ কৰিছোঁ আৰু আশা কৰিছোঁ যে ৰাইজে আমাৰ গীতটো ভাল পাব আৰু আদৰি ল'ব। মই আৰু মোৰ বন্ধুসকল আফিক, ৰণিত, চন্দীপ আৰু শামছৰ সহযোগী।